নমস্কাৰ বন্ধুসকল আপোনালোকক প্ৰথমে স্বাগতম জনাইছো আজি মই নাইকলৰ লগত বয়লা মাংখ কেনেদৰে বনাব পাৰি তাকে দেখুৱাম বলক আৰম্ভ কৰো এতিয়া মই প্ৰথমে মিঠাতেল দিছো এতিয়া দেখিছে তেলখিনি গৰম হল তেলত প্ৰথমে মই লং ডালচেনি আৰু ইলাচি দিছো আৰু এতিয়া পিয়াজ দিছো দেখিছে পিয়াজখিনি ৰঙা হৈ গৈছে এতিয়া চিকেনখিনি দি দিম এতিয়া ভালদৰে চিকেনখিনি লৰাই লৈ এতিয়া দিছো নিমখ নিমখ অলপ বেছিকৈ দিছো যিহেতু নাৰিকল আলু আৰু পানী দিম আৰু হালধি দিছো এতিয়া ভালদৰে মিক্স কৰি ল'ব লাগিব এতিয়া গেছটো মিডিয়ামত দি ঢাকি দিছো অলপ সময় কাৰণে এতিয়া ভালদৰে লৰাই এতিয়া পিঁয়াজ অলপ দিছো আকৌ ভালদৰে লৰাই ঢাকি দিম অলপ সময় কাৰণে দেখিছে পিঁয়াজখিনি সিজি গৈছে এতিয়া দিম পিচি লোৱা আদা নহৰু ভালদৰে লৰাই লৈ পুনৰ ঢাকি দিছো অলপ সময় কাৰণে এতিয়া দিছো আধা চামুচ জলকীয়া গুড়ি আধা চামুচ চিকেন মছলা গুড়ি আধা চামুচ জিৰা গুড়ি ধনিয়া গুড়ি আধা চামুচ গেছটো একেবাৰে লো ফ্লেমত দি দিছোঁ এতিয়া আকৌ ঢাকি দিছোঁ এতিয়া দেখিছে চিকেনখিনি ধুনীয়াকৈ সিজি গৈছে চিকেন মছলা হৈ গৈছে এনেদৰেও খাব পাৰি যিহেতু মই বনাম নাৰিকল আৰু ব্ৰইলাৰ গ্ৰেভি এতিয়া পিচি লোৱা নাৰিকলখিনি দিছোঁ এতিয়া ভালদৰে মিক্স কৰি আকৌ অলপ সময় কাৰণে ঢাকি দিম গেছটো লো ফ্লেমতে আছে নহ'লে লাগি যাব এতিয়া আকৌ ভালদৰে লৰাই লৈ আলু দিম গেছটো লো ফ্লেমতে ৰাখিছোঁ পুনৰ ঢাকি দিছোঁ অলপ সময় কাৰণে আলুখিনি আধা সিজা হোৱালৈকে আকৌ ঢাকি দিছোঁ এতিয়া দিম বিলাহী সৰুকৈ কাটি লোৱা কমকৈ দিছোঁ বেছিকৈ দিলে টেঙাও হ'ব পাৰে
বিলাহী সসও ব্যবহার কৰিব পাৰিব আকো অলপ সময় কাৰণে ঢাকি দিছো গেছটো লো ফ্লেমতে ৰাখিছো এতিয়া আলুখিনি আধা হিজা হৈছে কেমেৰাটো ওচৰ এতিয়া মই পানী দিম অলপ বেছিকৈ দিম কিয়নো আলু ভালদৰে সিজিব লাগিব আৰু অলপ দিছোঁ এতিয়া গেছটো হাই ফ্লেমত দি ঢাকি দিম আলুখিনি ভালদৰে নিসিজালৈকে আলু সিজিছে কিন্তু অলপ বাকী আছে পুনৰ ঢাকি দিম গেছটো হাই ফ্লেমত ৰাখিছোঁ এতিয়া আলু 2-3 পিচ ভাঙি দিম পুনৰ ঢাকি দিছোঁ এতিয়া হৈ গৈছে আমাৰ নাৰিকলৰ আৰু ব্ৰইলাৰ গ্ৰেভি আপোনালোকে যিসকলে আজিলৈকে এনেদৰে নাৰিকলৰ লগত ব্ৰইলাৰ মাংস বনোৱা নাই বনাবচোন এনেদৰে বনাই ৰুটি আৰু ভাতৰ লগত যেনেদৰে মন যায় খাব পাৰিব বন্ধুসকল ৰেচিপিটো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আপুনি যদি মোৰ চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰিব লগতে থকা বেল আইকনটো দবাই দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিব